कितना ये हम नहीं जानते, मगर जी नहीं सकते तुम्हारे बिना। हमें तुमसे प्यार कितना ये हम नहीं जानते, मगर जी नहीं सकते तुम्हारे बिना। খং কৰিছা ন মোৰ দেৰি হোৱাৰ কাৰণে? খং কৰা আকৌ। তোমাক জানো মই খং কৰিব পাৰো? চম্পা, চম্পা, চম্পা। দিবাকৰ, কি হ'ল ইমান উদ্দাল হৈ আহিছা যে? মোৰ চাকৰি হৈ গ'ল নহয়। চাকৰি হৈ গ'ল? ক'ত? ONGCত। ONGCত? এতিয়া তোমাক মই বহুত সুখত ৰাখিব পাৰিম। আজি মই বহুত সুখী দিবাকৰ। চম্পা, এই মিঠাইটো লোৱা, মুখ মিঠা কৰা। এতিয়া মই চাকৰি লৈ আহি আছো। ঠিক আছে। পাহৰিলে কেনেকে হ'ব আৰু? আকৌ ঘূৰি যাব লাগিব। দিবাকৰ, কোৱা। তুমি বাইকেৰে ইমান দূৰ আহিছা, তোমাৰ কিজানি ভাগৰে লাগিছে। তুমি কাষত থাকিলে ভাগৰ নালাগে কোনজনী। শুনাচোন, আমাৰতো 3 মাহৰ পাছত বিয়াই হব। তুমি বাৰু মোক সুখত ৰাখিব পাৰিবানে? কিয় সুখত নাৰাখিম বুলি সন্দেহ আছে নেকি? শুনা চম্পা, সূৰ্যটোৱে যেনেকৈ পৃথিৱীখনক পোহৰ কৰি ৰাখে, ঠিক তেনেকৈ গোটেই জীৱন জুৰি তোমাক মই পোহৰ কৰি ৰাখিম। দিবাকৰ, মই যদি বেলিৰ প্ৰখৰ তাপত পৰি ছাই হৈ যাওঁ, তুমি তেতিয়া কি কৰিবা? তেতিয়া কি কৰিম জানা? তোমাক মৰমৰ বৰষুণত ইমানেই ভিজাই ৰাখিম নহয়, সূৰ্যটোৰ প্ৰখৰ তাপেও তোমাক স্পৰ্শ কৰিব নোৱাৰে। সঁচানে? সঁচা।
আৰু মই যদি মৰি যাওঁ চম্পা তেনেকুৱা কথা নকবাচোন মই তোমাক মৰিব দিব নোৱাৰো মই তোমাৰ অবিহনে কেনেকৈ জীয়াই থাকিম বাৰু সেইবিলাক বাদ দিয়া তুমিতো মোক বহুদিন কবিতা শুনোৱা নাই আজি মোক কবিতা এটা শুনাব লাগিব আজি নাগাওঁ নেকি প্লিজ গোৱা না এটা এটা তোমাৰ দেহাত ঢৌ মাতত মৌ চকুত কামনাৰ বন্যা সঁচাকৈ চম্পা তুমি অনান্যা দিবাকৰ চম্পা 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 মই মানে বেগখন পাহৰি গলো নহয় বজাৰলৈ যাওঁতে বেগখন লৈ আনাচোন দিবাকৰ দেউতা তুমি কিন্তু আজি আমাৰ তাত ভাত খাই যাব লাগিব দেই আজি ভাত নাখাওঁ নেকি দেউতা কিয় মোৰ মানে যোৰহাটত অফিচিয়েল কাম এটা আছে হয় নেকি মোৰ লগত চম্পকো যাব চম্পকটো বহুত দিন আমাৰ ঘৰলৈ অহাই নাই তুমি এবাৰ তাক লৈ আহিবাচোন লৈ আহিম দেউতা তুমি যদি ভাত নোখোৱা তেনেহলে মই যাওঁ চম্পা দিয়া বেগখন দিয়া মই আহিছো যাওক দেউতা বহা বহা কি হল লাজ লাগিছে নেকি নাই লগা একো নহয় দেউতা একো নকয় হেৰি চম্পা মই মানে যাওঁ এতিয়া দে যোৱাই নেকি মই যোৰহাটলৈ যাব লাগে নহয় চাহ একাপ খাই যোৱা মোৰ মানে অলপ অফিচিয়েল কাম আছে মোৰ লগত এই চম্পকো যাব চম্পকদাও যাব নেকি চম্পকো যাব ঠিক আছে তেনেহলে এদিন চম্পকদাকো লৈ আহিবা লৈ আহিম দিয়া মই এতিয়া যাওঁ তুমি ভালকে থাকিবা দেই বেগটো দিয়া বাই বাই আহিবা আহিম ভালদৰে যাবা যাম দে চম্পা এই দিবাকৰলৈ ফোন এটা লগোৱাচোন কালি দেখোন ফটকে মনত পৰি গল মোৰ লোৱা মই ফোনটো লগাই দিছো তুমি তোমাৰ ভাবি যোৱাৰ লগত যিমান কথা পাতিব মন আছে পাতিবা ঠিক আছে যোৱা নাথাকে কিবা হৈছে সম্ভৱ দেখো আহা বহা মই তোমাৰ বন্ধু দিবাকৰলৈ ফোন মাৰি আছিলো জানো কিয় সি ৰিচিভ কৰা নাই দিবাকৰে আৰু আপোনাক ফোন ৰিচিভ নকৰে খুৰা মই ফোন কৰিলে সি চাগে লাজ কৰে হ'ব দিয়া চম্পাই কৰিলে ৰিচিভ কৰিবই বাৰু চম্পাই ফোন কৰিলেও ৰিচিভ নকৰে খুৰা
কিয় তাৰ মানে দিবাকৰে চম্পাক ঠগিলে বিশ্বাসঘাতক নহয় খুৰাদেউ দিবাকৰ বিশ্বাসঘাতক নহয় সি বহুত ভাল ল'ৰা মই আপোনাক কেনেদৰে বুজাওঁ চম্পক তুমিতো পেছাত ডক্তৰ কি হৈছে মোক খোলাকে কোৱাচোন নহয় খুৰা দিবাকৰ আৰু আমাৰ মাজত নাই আজি পুৱা এটা মটৰচাইকেল এক্সিডেণ্টত সি আমাক সকলোকে এৰি থৈ গুচি যায় চম্পক তুমি এইটো কি কথা কৈছা দিবাকৰ আমাক সকলোকে এৰি থৈ গুচি যায় কি হ'ব নোৱাৰে দিবাকৰে মোক এৰি কলৈ গুচাব নোৱাৰে চম্পা এই পৃথিৱীৰ পৰা ভগৱানে যেতিয়া কাৰোবাক লৈ যায় কোনো শক্তিয়ে তেখেতক ৰখাব নোৱাৰে এয়া হ'ব নোৱাৰে দিবাকৰে মোক এৰি যাব নোৱাৰে মোক এৰি যাব নোৱাৰে দেউতা আইজনীও তুমি দুখ নকৰিবা মই দিবাকৰৰ নিচিনা ভাল ল'ৰা তলে তোমাক বিয়া দিম তুমি দুখ নকৰিবা আইজনী উঠাচোন তুমি উঠা তুমি দুখ নকৰিবা আইজনী দেউতা মই আৰু বিয়াত নবহো কিয় নবহিবা আইজনী মই দিবাকৰৰ বাদে আৰু আন কাকো স্বামী হিচাপে গ্ৰহণ কৰিব নোৱাৰো তুমি নিজৰ কথা ভাবিছা এবাৰ চম্পা দেউতা চম্পক দা আপোনালোকে মোক বিয়াত বহিবলৈ জোৰ নকৰিব আজি মই নিৰূপায় কিন্তু কিয় নিৰূপায় দেউতা চম্পক দা মোৰ পেটত দিবাকৰৰ সন্তান আছে কি আইজনী এই ভুলটো তুমি কিয় কৰিলা বিশ্বাস দেউতা দিবাকৰৰ প্ৰতি মোৰ অগাধ বিশ্বাস আছে মই কাহানিও ভবা নাছিলো দিবাকৰে মোক এৰি যাব বুলি এতিয়া তোমাৰ কি হ'ব আইজনী ইয়াৰ এটা সমাধান উলিয়াব লাগিব খুৰাদেউ বলক আমি বাহিৰলৈ যাওঁ কিবা বেয়া খবৰ এটা শুনিলো হয় ককাইদেউ মোৰ হ'বলগীয়া জোঁৱাইটো বাইক এক্সিডেণ্টত ঢুকাল পিছে চম্পাৰ খবৰটো শুনিহে বৰ বেয়া লাগিছে তাইৰ গাত হেনো লেঠাও এই নহয় তিলেশ্বৰ তাইতো পেটত সন্তানটো লৈ বিয়াত বহিলেহেঁতেন চি নাপায় দেই তাই পাপ কাম কৰিছে তিলেশ্বৰ তোমালোকক ৰাইজে এঘৰীয়া কৰিব তাই অফুচি দেহাৰে হোমৰ গুৰিত বহিবলৈ ওলাইছিলে সেইকাৰণে ঈশ্বৰে দিবাকৰক লৈ গ'ল ৰ'ব আপোনালোকে মনে মনে থাকক কিমান আৰু এই দুৰ্ভগীয়া পৰিয়ালটো আপোনালোকে জলাজুত ঘিউ ঢালিব আপুনি ডাক্তৰ মানুহ এটা কাম কৰক এই চম্পাৰ পেটৰ সন্তানটো নষ্ট কৰি দিয়ক তেতিয়া তাইও উদ্ধাৰ হ'ব বদনামৰ পৰা বাচিব আৰু আমাৰ গাঁওখনৰো সন্মান ৰ'ব এনেধৰণৰ কথা নকব এজন ডক্তৰৰ কাম ৰোগী প্ৰাণ লোৱা নহয় প্ৰাণ ৰক্ষা কৰা এনেধৰণৰ বদনাম দি মোৰ পেছাটোত কলংক নলগাব চিন্তা কৰিব নালাগে মই কাৰো অপকাৰ নকৰো দেউতা
এইখন লোৱা আৰু একে ঘাপে মোৰ ডিঙিটো কাটি দিয়া। আইজনী মই হাতযোৰ কৰিছো দেউতা, মোক মুক্তি দিয়া দেউতা, মই বদনামী ছোৱালী, মোক মুক্তি দিয়া। লোৱা দেউতা লোৱা এইখন, মোক এই পৃথিৱীৰ পৰা বিদায় দিয়া। কিমান আৰু মোৰ বাবে এই মানুহবোৰৰ পৰা তুমি অপমান লাঞ্ছনা সহ্য কৰিবা দেউতা, মইতো বদনামী ছোৱালী। আইজনী হৈ তোমাৰ 6 মাহ হওঁতে তোমাৰ মা প্ৰেচাৰ ষ্টকত ঢুকাল। এই দুখন হাতেৰে মই তোমাক বহুত কষ্টৰে ডাঙৰ দীঘল কৰিলো। এতিয়া এই দুখন হাতেৰে মই কেনেকৈ পাপৰ বোজাটো লওঁ? শুনক, আপোনালোকে চম্পাৰ এই বিপদৰ সময়ত আমাৰ সমাজখন চম্পাৰ কাষত থিয় দিব লাগিছিল, কিন্তু আপোনালোকে তাইক অকণমানো মৰম নাযাছিলে। কিন্তু কিয় তাইক আপোনালোকে এজনী বদনামী ছোৱালীলৈ পৰিণত কৰিছে? যদি আমি এইকণ সময়ত অকণমান তাইক মৰম নাযাচো, তেনেহলে মৰম যাচিব কোনে? সেয়েহে মই এটা সিদ্ধান্ত লৈ পেলাইছো, চম্পাক মই বিয়া কৰাম। কিন্তু তাইৰ সন্তানটো কি হব? সন্তানটোৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে। সেই সন্তানটো মই মোৰ নিজৰ সন্তান হিচাপে গ্ৰহণ কৰিম। দিবাকৰ মোৰ ভাল বন্ধু আছিল, যদিও দিবাকৰ গুচি গ'ল, তাৰ সন্তানটো যদি মোৰ কাষত থাকে, মই মোৰ বন্ধুক পোৱা নিচিনা অনুভৱ কৰিম। চম্পক, তুমি মানুহ নহয়, তুমি ভগৱান। উঠাচোন আইজনী। শুনাই, সমাজখনে আমাৰ প্ৰতি যি ঘৃণাভাৱ দেখুৱাইছে, তুমি চম্পকৰ কথাটো মানি লোৱা। মোৰ কাৰণেও অকণমান চিন্তা কৰাচোন নাই। হ'ব দেউতা, মই তোমাৰ কথা ভাবিয়ে বিয়াত বহিম। চম্পা, তুমি চিন্তা নকৰিবা, তোমাৰ বিবাহিতা জীৱন মই আজীৱন সুখী কৰি ৰাখিম। সমাজখনকো মই দেখাই দিম, আনৰ ঔৰহত সন্তান সম্ভৱা এগৰাকী ছোৱালীকো এজন যুৱকে আদৰি ল'ব পাৰে। ডক্টৰ বাবু, বেয়া নাপাব, আমাৰ বহুত ভুল হৈ গ'ল, ক্ষমা কৰি দিব আমাক। মোকো বেয়া নাপাব ছাৰ, আমি বহুতো নকবলগীয়া কথা কলো আপোনাক। আমাৰ চকু আপুনি খুলি দিলে। চাওঁ চম্পক, এইফালে আহাচোন। আজিৰ পৰা তোমাৰ হাততে মই চম্পাক অৰ্পণ কৰিলো। ছোৱালী যদি আমি এনেকেই পঠাই দিম নে? যদি তুমি এটা কাম কৰা, তাইক ভিতৰলৈ লৈ যোৱা, কাপোৰ এসাঁজ পিন্ধাই সেন্দুৰ টেন্দুৰ দি উলিয়াই আনা। ওপৰলে থাকা। হ'ব ভালকে থাকিবা। যোৱাই। যোৱা ভগৱানে মংগল কৰক।